আরক্ষীক আক্রমণ করা হয়েছে, মহিলা আরক্ষী আহত হবলগিয়া হয়েছে। দৃশ্যাংশ দেখাইছো, সিসিটিভির ভিজুয়াল আহিছে। এটা চোরক মুকলি করে লৈ গৈছে থানার পরাই। নগাঁওর ইটাচালি আরক্ষী চকীতে এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। আরক্ষীক আক্রমণ করে থানার পরা লৈ গল চোরক। এটা মোবাইল চোরক আটক করা কেন্দ্র করে এই ঘটনা সংঘটিত হয়। চোরটুক মুকলি করবলে অহা তিনি মহিলায় আক্রমণ করে মহিলা আরক্ষী। মহিলাকেগুলিয়ে আক্রমণ করেছে মহিলা আরক্ষী জওয়ানক। আটকাধীন চোরটুক লৈ উধাও হয় মহিলার দলটো। আটকাধীন চোরটোর নাম হয়েছে মানক জ্যোতি হাজরিকা। ডিমরগুড়ি ই কার্টর কার্যালয়ের চুরি করেছিল মোবাইল। তিনি মহিলার আক্রমণত আহত হবলগিয়া হয়েছে মহিলা আরক্ষী জওয়ান রীনা বাসা। ফোনযোগে সংযুক্ত হয়েছো নগাঁর ব্যুরো কৃষ্ণ শইকীয়ার সহ। কৃষ্ণ, যেহেতু এখন আরক্ষী থানাত এই ঘটনা সংঘটিত হয়েছে, মহিলা আরক্ষী জওয়ানক আক্রমণ করা হয়েছে, ইয়ারোপরি এটা চোরক আরক্ষী করায়ত্ত করেছিল আর সেই চোরটুক লৈ উধাও হয়েছে মহিলার এই দলটো, সবিশেষ তথ্য কিনা আপনার এই মুহূর্ত জানি লব বিচারিছো। চাও পার্থ, যেহেতু ঘটনাটো সংঘটিত হয়েছে নগাঁর টাউন, নগাঁও ইটাচালি টাউন আরক্ষী চকীত। আর এই ঘটনাটো আসলে চোর, যেটো চোর মানস জ্যোতি হাজরিকা নামৰ যিটো চোৰ আছিলে, আচলতে নগাঁৱৰ ডিমৰুগুৰি স্থিত ই কাৰ্ট লজিষ্টিক নামৰ যি আচলতে কুৰিয়াৰ চাৰ্ভিছ আছিলে, সেই চাৰ্ভিছৰ এটা মোবাইল চুৰি কৰিছিল আৰু সেই তাৰ বাবে আচলতে কৰ্মচাৰীয়ে তেওঁক আছুতীয়াকৈ বহুৱাই ৰাখিছিল। কিন্তু তেওঁ সেই চোৰটোৰ আচলতে খবৰ দিছিল ঘৰৰ মানুহক আৰু সেই মহিলাকেইগৰাকীক গৈ কৰ্মচাৰীক মারপিট কৰিছিল আৰু সেয়া চিচিটিভি ভিডিঅ' ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে। গতিকে পিছত যিহেতু তেওঁ আৰক্ষীয়ে সেই ই কাৰ্ড লজিষ্টিকৰ কৰ্মচাৰীসকলে যিহেতু চোৰটোক আৰক্ষীক গতাই দিছিল, ইটাচালি আৰক্ষীক গতাই দিছিল, তাৰপিছত সেই মহিলাকেইগৰাকী ইটাচালি আৰক্ষী চকীলৈ আহিছিল আৰু ইটাচালি আৰক্ষী চকীলৈ অহাৰ সময়ত তৰ্ক বিতৰ্কত লিপ্ত হৈ আছিলে। চোৰটোক ভিতৰৰ পৰা মাতি পঠিয়াইছিলে যিহেতু সেই সময়লৈকে গ্ৰেপ্তাৰ হোৱা নাছিলে, গতিকে লকআপৰ বাহিৰত এখন বেঞ্চত বহুৱাই ৰখা হৈছিল। তাৰপিছত এই চোৰটোক বাহিৰলৈ মাতি অনা হৈছিল, কিন্তু মহিলা আৰক্ষী কনিষ্টবলগৰাকীয়ে সেই চোৰটোক আচলতে কিয় মাতিছে বা কোন হয় সেয়া সোধপোছ কৰিবলৈ আহোঁতেই প্ৰচণ্ড ঘোষণা সোধাইছিলে এইগৰাকী মহিলা আৰক্ষী ৰীণা বাঘা নামৰ মহিলা আৰক্ষী কনিষ্টবলগৰাকীক প্ৰচণ্ড ঘোষা সোধাইছিল। উত্তপ্ত পৰিস্থিতি সৃষ্টি হয় তাৰ সময়তে সুযোগ বুজি আচলতে চোৰটোক লৈ তিনিওগৰাকী মহিলা ইটাচালি আৰু টাউন আৰক্ষী চকীৰ পৰা পলায়ন কৰে আৰু এই ঘটনাই এতিয়া আচলতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ইতিমধ্যে ই কাৰ্ড লজিষ্টিক নামৰ যিটো গুদাম, যিটো আচলতে কুৰিয়াৰ চাৰ্ভিছ আছিল, তেওঁলোকে এজাহাৰ দাখিল কৰিছে। আনহাতে যিগৰাকী আহত আৰক্ষী কনিষ্ঠ দাখিল কৰিছে আৰু ইতিমধ্যে ইটাচালি আৰক্ষীয়ে সেই তিনি মহিলা আৰু গভাই চোৰটোক বিচাৰি আৰক্ষীয়ে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে। আৰু যিহেতু চোৰটোৰ ঘৰ নগাঁৱৰ খুটিকটীয়াত বুলি জানিব পৰা গৈছে, এজাহাৰত উল্লেখ কৰিছে খুটিকটীয়াত, আৰু পূৰ্বতে ই কাৰ্ড লজিষ্টিকতে কৰ্মচাৰী আছে, গতিকে যিহেতু আৰক্ষী এটা দলে ইতিমধ্যে সেইগৰাকীয়ে চোৰ আৰু এই গভাই চোৰটো আৰু যিকেইগৰাকীয়ে মহিলা আৰক্ষী কনিষ্টবলগৰাকীক আক্ৰমণ কৰিছিল সেই আক্ৰমণকাৰী তিনিও মহিলাক বিচাৰি ইতিমধ্যে আৰক্ষী অভিযান। কিন্তু নগাঁৱত আচলতে ইটাচালি আৰক্ষী চকীৰ ভিতৰত সোমাই এনেদৰে এগৰাকী মহিলা আৰক্ষী কনিষ্টবলক প্ৰহাৰ কৰা ঘটনাই এতিয়া তীব্ৰ উত্তেজনাৰ সৃষ্টি কৰিছে পাৰ্থ। কৃষ্ণ, আৰক্ষীয়ে এতিয়া কেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰিছে? চোৰটোক যিহেতু লৈ উধাও হৈছে এই মহিলাকেইগৰাকীৰ বিৰুদ্ধে আৰু চোৰটোক পুনৰ কৰায়ত্ত কৰাৰ ক্ষেত্ৰত আৰক্ষীৰ তৎপৰতা কেনেধৰণৰ? চাওক পাৰ্থ, যিহেতু ইতিমধ্যে মই পূৰ্বতে উল্লেখ কৰিছোৱেই যে যিহেতু আৰক্ষী থানাৰ পৰা সেই চোৰটোক মোবাইল চোৰটোক লৈ ইতিমধ্যে তিনি মহিলাই পলায়ন কৰিছে আৰু সেই তিনি মহিলা আৰু যিটো চোৰ আছিল গভাই চোৰ মানস জ্যোতি হাজৰিকা, সেই তাৰ চোৰটোক বিচাৰি ইতিমধ্যে নগাঁও আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে। যিহেতু খুটিকটীয়াত ঘৰ বুলি জানিব পৰা গৈছে, চোৰটো ইতিমধ্যে আৰক্ষীৰ দল ইতিমধ্যে খুটিকটীয়ালৈ ৰাওনা হৈছে, চোৰটো গৃহ বাসগৃহলৈ ৰাওনা হৈছে। গতিকে আৰক্ষীয়ে তদন্ত ইতিমধ্যে খৰতকীয়াভাৱে তীব্ৰ খৰতকীয়াভাৱে তেওঁলোকে তদন্ত চলাইছে। যিহেতু এগৰাকী আৰক্ষী জোৱানকে এইবাৰ প্ৰহিত কৰি তিনিও মহিলা আৰু চোৰটোক লৈ পলাই গৈছে, গতিকে আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছে। হয়তো আজিৰ দিনটোৰ ভিতৰতেই এই তিনিও মহিলা নিশ্চয়কৈ এই ঘটনা সংঘটিত হোৱাৰ পিছত তেওঁলোক কোনোবা স্থানত পলাই থাকিব। গতিকে এই তিনিও মহিলা আৰু চোৰটোক বিচাৰি ইতিমধ্যে নগাঁও আৰক্ষীয়ে কিন্তু অভিযান তীব্ৰতৰ কৰি তুলিছে। ধন্যবাদ জ্ঞাপন কৰিছো কৃষ্ণ শইকীয়া, সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। আকৌ এবাৰ উল্লেখ কৰিছো, নগাঁৱৰ ইটাচালি আৰক্ষী চকীত এই ভয়ংকৰ ঘটনা সংঘটিত হয়। আৰক্ষীক আক্ৰমণ কৰি থানাৰ পৰা
লৈ গল চোরক এটা মোবাইল চোরক আটক করা কেন্দ্র করে এই ঘটনা সংঘটিত হয়। চোরটুক মুক্তি করবলে অহা তিনি মহিলায় আক্রমণ করিলে আরক্ষীক, মহিলা কেগুলাকে আক্রমণ করিলে মহিলা আরক্ষী জয়ানক, আর আটকাধীন চোরটুক লৈ উধাও হল মহিলার দলটো। আটকাধীন চোরটো হয়েছে মানবজ্যোতি হাজরিকা, ডিমরুগুড়ি ই কার্টর কার্যালয়ের চুরি করেছিল মোবাইল। তিনি মহিলার আক্রমণত আহত হবলগা হয়েছে মহিলা আরক্ষী জওয়ান রীনা বাসা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।